Hello everyone, Limasri's blog or not to niti video of Nano Hokolke Swaganam Janaiso. Hakur Hokolo Palace, Devali Hehol, me minor birthday, birthday conte, Takali birthday, Hehogo, Kidu Moor video be like Dita Buhu Day, who the second Homoe domain a pa, a cabaret fundutmane, Halka photo hondibolo Homoe Pana, Terry Aru to Kika, Ta birthday go, got have like Kikokinogos. Ta birthday hogol, Neke hogol, or Zenekabisilu, and Neke hogol. তাৰপিছতে আজি হয় 17 নৱেম্বৰ আৰু কাইলৈ হয় 18 নৱেম্বৰ কাইলৈ আমাৰ মি মাইনা দেউতাকৰ মানে আমাৰ এও কাইলৈ বাৰ্থডে হয় হেতু কাৰণে দুটাৰে বাৰ্থডে কেলেকেতে হৈ গৈছে আৰু মানে উছৰাছৰি আমি আগতে আগৰ মানে মি মাইনা মানে মোৰ হেৰি হৈ থাকোতে ভাবিছিলো যে দেউতাকৰ জন্মদিনৰ দিনাখনে মানে মি মানে আমি একটা ডেট মিলাম বুলি ভাবিছিলো ডক্টৰেও কৈছিলে কিন্তু কোনোবাই কোনোবাই কলে যে একটা ডেট হ'ব নালাগে নেকি এনেকে কলে আৰু মনত এটা সন্দেহ সোমাই গলে হেতু কাৰণে দুদিনৰ ৰগা বিচা হৈ গল তাৰ 16 নৱেম্বৰ দেউতাকৰ 18 নৱেম্বৰ এতিয়া আজি হৈছে 17 আৰু এতিয়া মই কৰিবলৈ লৈছো বিশেষ একো নকৰো কাৰণ মি মানে বাৰ্থডে বহুত হৈ গ' মানে হ'ল আৰু এতিয়া বাপেকৰ বাৰ্থডেনো কি একো বেলেগ ধৰণে হেৰি কৰিম হেতু কাৰণে ভাবিছো ঘৰতে আৰু মই উলাইও কটো নাই যে ঘৰতে আছো এইকেইদিন কণ্টিনিউ ওলাই গৈ আছো ইটো সিটো বজাৰ চজাৰ কৰা আৰু তাৰো অকণমান পানী লাগি আছে সেইটো কাৰণে মই বোলো নাই অকণমান ঘৰতে ৰেষ্ট লৈ ভাল সেইটো কাৰণে এতিয়া মই কৰি আছো কেক এটা বনাবলৈ লৈছো কাৰণ বাৰ্থডেত মানে আমাৰ মি মানে চকলেট উঠিছিলে কাৰণ সিটো আকৌ চকলেট খাব নোৱাৰে নহয় সেইটো কাৰণে ভাবিলো ময়োনো কিমান চকলেটবোৰ খাই থাকিম সেইটো কাৰণে এতিয়া ভাবিছো চকলেটবিলাকৰ বোলো এটা কেক বনাই লওঁ এটা মই কেকটো কেনেকৈ বনাওঁ আপোনালোকে চাব আৰু আগৰ ভিডিঅ'কেইটা কেনেকুৱা হ'ল নাজানো আৰু মই বৰ ভালকৈ মানে ভিডিঅ' কৰিব পৰাই নাই দিছোঁ আৰু তথাপিতো চাব আপোনালোকে এয়া এটা চকলেট দিলোঁ এটা এইটো ডাৰ্ক চকলেট তাৰপিছতে এটা দিলোঁ এইটো মিল্ক মিল্কৰ চকলেট এইটো বাকলি ভাল খাই গ'ল মই এখন হাতে কিয় নাই পাৰোঁ মায়ে চামুচ চামুচ পৰি গৈছেগৈ তাৰপিছতে আৰু এটা এইটো এইটো কি এইটো মানে চব মিক্স আছিলে দেই আমুলৰ যে চকলেটৰ পেকেটটো সেইটো আছিলে মই তাৰপৰাই গোটেইখিনি চকলেট দি দিছোঁ আৰু এতিয়া এইটো চকলেট ইয়াত দি দিওঁ এনেকৈ চকলেটখিনি ধুনীয়াকৈ পূৰা এনেকৈ গলাই লৈছোঁ আৰু দৰকাৰ হ'লে এইটো চাওঁ কিমান ডাঠ হয় যদি বেছি পানী পানী হৈ থাকে আৰু এটা চকলেট মই দি দিম বাৰু আৰু এতিয়া আপোনালোকক মই বনাই আছোঁ চাই যাব এতিয়া এনেকুৱা এইটো ডাঙৰ কাপেৰে এক কাপ ময়দা দি দিলোঁ এয়া ময়দা এক কাপ দি দিলোঁ তাৰপিছতে দি দিম ডিম তিনিটা মই ভাঙি দেখুৱাবলৈ দিগদাৰ হ'ব সেইটো কাৰণে এনেকৈয়ে দেখাই দিছোঁ এয়া তিনিটা ডিম দি দিলোঁ এতিয়া ধুনীয়াকৈ এইটো মই মিক্স কৰি লওঁ তাৰপৰা দি দিলোঁ চেনি আধা কাপ হেৰি চকলেট দিছোঁ যে সেইটো কাৰণে চেনি মই বেছি ইমানেই দিম আৰু তাতকৈ নিদিওঁ চেনিখিনি মই মিক্সিত মৰা নাই কাৰণ সময় নাই পটাপট হ'ব লাগে মুঠতে এয়া চেনি দি দিলোঁ আধা কাপ ৰিফাইণ্ড ৰিফাইণ্ডটো নিজৰ আন্দাজ মতে দিম আৰু যদি কম হয় তেতিয়া দি দিম আৰু অলপ মিলাই মানে মিক্স কৰি লৈ লৈছোঁ এইখিনি যে সেইখিনি মই এহাতে কৰিছোঁ কাৰণে মানে হেৰি ভালকৈ দেখাব পৰা নাই ইয়াতে এতিয়া এইখিনি মই ধুনীয়াকৈ দি পেলাই মিক্স কৰি ল'ম ইয়াতে অকণমান বেকিং পাউডাৰ এনেকৈয়ে দি দিম মই এইবিলাক চব ইনেই আন্দাজ মতেহে দিওঁ ইয়াতে অকণমান বেকিং পাউডাৰ দি দিলোঁ আৰু এতিয়া আকৌ ধুনীয়াকৈ এইখিনি মিক্স কৰি লওঁ বাৰু ভাল হৈছে মানে মিক্সটো কোমল হৈ গৈছেগৈ আৰু এইটো নিজে কৰাৰ ওপৰতে কথা এইটো ধুনীয়াকৈ কোমলি গৈছে মই এতিয়া ভালকৈ আকৌ কিন্তু মিলাই লওঁ আৰু এইটো ইয়াতে মই অকণমান ৰিফাইন লগাই ল'লোঁ কাগজ এখন দিলে ভাল হয় পিছত মানে পটককৈ হেৰি হৈছে আৰু এইটো চব মই ইমানো ভালকৈ মানে মিক্স কৰি থকা নাই তথাপিতো কোমলেই হৈ গ'ল কিন্তু এই আছে ধুনীয়াকৈ এতিয়া মই কেকটো দি দিম অ'ভেনতে বনাম একেবাৰে আপোনালোকক হ'লে মানে দেখুৱাম আৰু এয়া অ'ভেন ইফালে চব মেলি থৈছোঁ এইটো অ'ভেনতে দিম এয়া মই এতিয়া কৰি লৈছোঁ ৰ'ব আৰু এয়া অ'ভেনত মই দি দিলোঁ এইটো অ'ভেনটো বহুত দিন ইউজ কৰাই নাই আজি দিছোঁ তথাপিতো চাই থাকিব লাগিব এইটো অ'ভেনত দিলে যেনিবা সেইটোৱে অকণমান দিগদাৰ আৰু এইডাল এডাল আছে খুচি খুচি চাই থাকিবলৈ এডালে টেষ্ট কৰি থাকিম আৰু চাৰপ্ৰাইজ দিম বুলি ভাবিছিলোঁ কেক বনাওঁতে কি যিহে হ'ল বাৰ্থডে মানুহে নেকিয়া আছে চাৰপ্ৰাইজ দেহা চাই বোলে ছাৰ আমাৰ মি মাইনা আজি একদম পূৰা ধুনীয়াকৈ টুপি চুপি পিন্ধাই থৈ দিছোঁ ঠাণ্ডাত কালি একদম বাৰ্থডে হৈ গ'ল কেক চেক কাটি একদম আজি আকৌ বাপেকৰ কেক কাটিব
ইফালে হেয়া কেক হৈ গল আৰু ইফালে আনিছিলে লোকেল মুৰ্গী ইয়াতে মই এনে বেছি মছলা দিয়া নাই হদাই দি থকা মছলাখিনি দিলোঁ হেয়া সানি থৈ দিছোঁ আৰু ইফালে এতিয়া কেৰাহীত অকণমান তেল দি দিলোঁ আজি মানে হেৰি কৰি মাংসটো প্ৰেচাৰ কুকাৰত দি দিম ইয়াত দি দিলোঁ আৰু এয়া মাংস হৈ গ'ল প্ৰেচাৰত দি দিছিলোঁ প্ৰেচাৰৰ পৰা অকণমান কেৰাহীত দি দিছিলোঁ এয়া হৈ গ'ল আমাৰ লোকেল মাংস কেক এইটো ৰেডি কালি ৰাতি কেক নাকাটিলোঁ এতিয়া কাটিম আৰু এইটো চব কি ধুনীয়াকৈ হৈ গ'ল এইটো এইটো বাতিপা ধুনীয়াকৈ এৰাই গ'ল চব এইফালে এয়া মম গোটাই থৈছোঁ এতিয়া কেক কাটিম আৰু এইফালে কেক কাটিবলৈ আমাৰ মীমাইনা ৰেডি কেমেৰা ধৰি আছে আমাৰ খুৰা খুৰাক ৰখাই থৈ দিছোঁ মোবাইলটো ধৰিবলৈ সেইফালে ঘৰৰ মানুহকেইটাই আছিলোঁ বেলেগ নাই মীমাইনাই কেক কাটি বৰ ভাল পাইছে আৰু সেয়া তেনেকৈ ৰাতিপুৱাতে কেক কাটিলোঁ কাটি মেলি সেয়া চব গোলাপ ফুলৰ পাত কেইটামান আকৌ খুৰাই কৈছে প্লেটখন দিলে ইমান খালি খালি লাগিছে গোলাপ ফুল এপাহকৈ দি দিয়ে মই আৰু সেইটো কাৰণে গোলাপৰ পাহি কেইটামানকে প্লেটখনত সজাই দিছোঁ কিন্তু কেকটো পিছে খাবলৈ বৰ ধুনীয়া হৈছিলে একদম কোমল হৈছিলে আপোনালোকৰ ঘৰতো যদি চকলেট টকলেট এনেকৈ থাকে এবাৰ বনাই খাই চাবচোন খাবলৈ ভাল হয় আৰু সেইফালে দেউতাকক খুৱাই দিলোঁ মীমাইনা একদম হাতেৰে টানিবলৈ ৰেডি হৈ আছে সেয়াই আৰু বাৰ্থডে তেনেকৈ একো নাছিলে আপোনালোকে চাই যাব ভিডিঅ'টো দিনটো কি কৰিলোঁ দেখাই আছোঁ তাৰপিছত আকৌ এয়া চাওক টেঙামৰা গছ টেঙামৰা মানে আমাৰ ঘৰত খুব লাগিছে সেইটো কাৰণে মই বোলো কেইটামান মায়ে খুজিছিলে এয়া ঘৰলৈ কেইটামান টেঙামৰা গুটি লৈ লৈছিলোঁ এয়া ধুনীয়াকৈ ছিঙি লৈছিলোঁ হেল্ল' এভৰিৱান গুড ইভিনিং এতিয়া হৈ গ'ল গধূলি আজি আমাৰ মীমাইনাৰ দেউতাকৰ বাৰ্থডে এয়া দেখিলে কি কৰিলোঁ ঘৰতে কেক বনালোঁ তাৰপিছত ৰাতি নাকাটিলোঁ মানে মীমাইনা সেইটো টাইমত টোপনি যেনে তেনে গৈছিলে দেই আকৌ কেক চেক কাটি টোপনি ভাঙিলে আৰু হ'লেই এতিয়া বাহিৰলৈ চব উলিয়াই থৈছোঁ যে ফুৰিবলৈ যাবলৈ লাগে এতিয়া আমি যাওঁ মন্দিৰলৈ যাওঁ ৰাতিপুৱা সময় নাপালোঁ মানে ভবাও নাই ৰাতিপুৱাতে যাম বুলি এতিয়া গধূলি ধুনীয়াকৈ আজৰি হৈ মেলি ওলাই যাম আৰু মানে মন্দিৰলৈ যাম আৰু ঠিক আছে তেনেহ'লে গৈ লওঁ আকৌ পিছত আপোনালোকক লগ পাই আছোঁ আৰু এয়া চাওক ছট পূজা বজাৰ পূৰা ধুনীয়াকৈ বহি আছে এয়া মই মানে পাহৰিলোঁৱে ছট পূজা যে আহি আছে তথাপিতো বজাৰখন দেখি পেলাই মনত পৰিলে এতিয়া আমি আহি আছিলোঁ মন্দিৰলৈ বোলো বজাৰখন বোলো আপোনালোককো গাড়ীৰ ভিতৰৰ পৰা দেখুৱাই যাওঁ মোৰ যে এনেকুৱা কিবাকিবি পাতা মানে উৎসৱ পাৰ্বণবোৰ থাকিলে আগদিনাখন যে বজাৰবিলাক বহে বৰ ভাল লাগে কিবা কিনো নিকিনো কিন্তু চায়ে ভাল লাগে সেয়া চব আৰু এয়া আমি গাড়ীতে বহি আছোঁ ইমানেই ভিৰ হৈ আছে এইফালেদি আমাৰ কেছ এটা হ'ল আহিলোঁ আমি আধা ৰাস্তাতে মীমাইনা মানে টোপনি গুচি গ'ল তাৰপিছতে এতিয়া তাক লৈ পেলাইতো মন্দিৰলৈ আকৌ এনেও গাড়ী ৰখাই পেলাই খোজকাঢ়ি যাব লাগিব তাক লৈ পেলাই যাবলৈতো দিগদাৰ হ'ব আকৌ উভতি গৈছোঁগৈ উভতি গৈ পেলাই মাৰ ওচৰত দি থৈ পেলাই এতিয়া আহিছোঁ তাকো এতিয়া মন্দিৰ খোলা মাওঁনে নাপাওঁ নাজানো আৰু গৈ আছোঁ আৰু এয়া মন্দিৰত আমি পালোঁগৈ আৰু চাকি দিলোঁ চাকি দি পেলাই আহিলোঁ খোলাই আছিলে ভাগ্য ভাল পালোঁগৈ যাওঁতে কিন্তু বহুত দেৰি হ'ল তাৰপিছত ঘৰলৈ আহিলোঁ ঘৰলৈ আহি মীমাইনাক খোৱালোঁ সি ধুনীয়াকৈ গাৰু চাৰু ফানি মেলি আজৰি আৰু ভিডিঅ'টো ইমানতে সমাপ্ত কৰোঁ যদি চাই ভাল পালে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব